এই ভিডিঅ'টোৰ বাবে ডেফিনিট ইণ্টিগ্ৰেশ্যনৰ এটা নিউমাৰিকেল লৈছোঁ কুৱেশ্যন পেপাৰৰ পৰা। ইয়াতে এটা আমাক ফাংচন দিয়া আছে এক্স স্কুৱেৰ্ড প্লাছ 1। ইয়াৰ ডেফিনিট ইণ্টিগ্ৰেল উলিয়াব লাগে ফ্ৰম লিমিট 0 টু 2। চ' ফাৰ্ষ্টতে এই গিভেন ফাংচনটোৰ আমি ইনডেফিনিট ইণ্টিগ্ৰেল উলিয়াই ল'ম। ইণ্টিগ্ৰেল অফ এক্স স্কুৱেৰ্ড প্লাছ 1। এক্স স্কুৱেৰ্ডৰ ইণ্টিগ্ৰেল কিমান হ'ব? যে এক্স কিউবড বাই 3 পাৱাৰত 1 বাঢ়ি যায় আৰু এই নিউ পাৱাৰটো ডিনমিনেটৰত আহি যায়। দেন 1ৰ ইণ্টিগ্ৰেল কি? যে এক্স, কাৰণ এক্সৰ ডিৰাইভেটিভ 1। কোনোবাই যদি নাজানা এই 1ৰ ইণ্টিগ্ৰেল যে এক্স, মই তৎক্ষণাত দেখুৱাই দি আছোঁ যে ইণ্টিগ্ৰেল অফ 1। 1 মানে আমি কি লিখিব পাৰোঁ? যে এক্স টু দি পাৱাৰ 0। চ' এক্স টু দি পাৱাৰ 0ৰ ইণ্টিগ্ৰেল উলিওৱা, পাৱাৰত 1 বাঢ়ি যাব আৰু নিউ পাৱাৰ ইয়াতে তলত আহি যাব। চ' কিমান পালোঁ? এক্স টু দি পাৱাৰ 1 বাই 1। চ' ইয়াৰ ভেলু কিমান হ'ব? এক্স। দেন আমি এটা ইয়াতে কনষ্টেণ্ট টাৰ্ম এড কৰি দিব লাগিব। এতিয়া আমি কি উলিয়াম? এতিয়া আমি ডেফিনিট ইণ্টিগ্ৰেল উলিয়াম। চ' কুৱেশ্যনত যিটো ফাংচন যেনেকৈ দিয়া আছিল তেনেকৈ লিখা। এই ফাংচনটোৰ ইনডেফিনিট ইণ্টিগ্ৰেল আমি কিমান পাইছিলোঁ? ইয়াতে ছাইডত লিখি দিম যে এক্স কিউবড বাই 3 প্লাছ এক্স প্লাছ চি আৰু লোৱাৰ লিমিট 0 আপাৰ লিমিট 2। ইয়াতে c2 নিলিখিলেও হৈ যায়। এতিয়া ডেফিনিট ইণ্টিগ্ৰেলৰ মেইন ফৰ্মুলাটো মনত পেলোৱা যে ইণ্টিগ্ৰেল অফ f of x dx from limit a to limit b is equal to f of b minus f of a. ইয়াতে লোৱাৰ লিমিট a আৰু আপাৰ লিমিট b। আমাৰ কুৱেশ্যনটোত লোৱাৰ লিমিট কিমান? 0 আৰু আপাৰ লিমিট 2। চ' এই ফাংচনটোত আপাৰ লিমিট এক্সৰ ঠাইত 2 বহাই মাইনাছ কৰিম এই ফাংচনটোৰ ভেলু লোৱাৰ লিমিট 0 বহাই। ডেট ইজ এক্সৰ জেগাত কি লিখিম? 2। চ' 2 কিউবড বাই 3 প্লাছ 2। c2 নিলিখিলেও হ'ব। দেন মাইনাছ, এতিয়া এই ফাংচনটো মাইনাছ কৰিম এক্সৰ জেগাত এই লোৱাৰ লিমিট 0 বহাই। চ' 0 কিউবড বাই 3 প্লাছ 0। 8 ডিভাইডেড বাই 3 প্লাছ 2 আৰু এইখিনিৰ ভেলু কি হ'ব? 0 হ'ব। চ' ইয়াতে আৰু মাইনাছ 0 লিখি লাভ নাই। এতিয়া এইখিনি চিম্প্লিফাই কৰা। 8 বাই 3 2ক কেনেদৰে লিখিব পাৰি? যে 6 বাই 3। 8 প্লাছ 6 কিমান? 14। চ' আমি ৰিকুৱায়াৰ্ড ডেফিনিট ইণ্টিগ্ৰেলটো পালোঁ 14 বাই 3। এইটোৱে হৈছে আমাৰ আনচাৰ। থেংক ইউ।